top 10 headlines. Dispur Rajasokor Bhumi Kelengkari Griptar Lab Mondol Hoho Ezon Jubok Rai Chaudhuri Poriyalor Bhumi Chaliyati Kori Bikri Korar Bhoyonkor Totthyo Labh Korise Arokhye Bhumi Kelengkari E Porjonto Tinita Gosorot Griptar 16 Jon Obhijukto ব্রহ্মপুত্রর মুসলিম সাপরিত আরক্ষীর গুলি চালনা পলাবলৈ লওঁতে আরক্ষীর গুলিয়ে ভেদিলে মাতব্বরক ভূমি কেন্দ্রিক সংঘাতৰ ঘটনার তদন্তৰ বাবে যাওঁতে আরক্ষীর এনকাউন্টার এপিএসসি কেলেংকারিত পুনৰ তিনি ৰাজপত্ৰিত বিষয়ক এসআইটিৰ তলব সোমবাৰে হাজিৰ হ'ব লাগিব ধীৰাজ কুমার জৈন করিমগঞ্জৰ এডিসি মিনৰভা দেৱী আৰু দীপাঙ্কৰ দত্ত লক্ষ্য নামৰ এপিএস কেলেংকারিৰ তদন্তৰ প্ৰতিবেদন আদালতত দাখিলৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ রাজ্যত পুনৰ CAA বিৰোধী আন্দোলনৰ উকমুকনি 12 ডিসেম্বৰত গুৱাহাটীত CAA বিৰোধী সভাৰ প্ৰস্তুতি একেদিনাই বন্তি জ্বলাই পঞ্চ শহীদক স্মৰণৰ আহ্বান ৰাজ্যবাসীক CAA বলবতৰ প্ৰাক্ষণত সৰব ডক্টৰ হিৰেণ গোহাঁই মহ যুঁজক লৈ কেবিনেট সিদ্ধান্তৰ পাছতে হাজুত প্ৰতিক্ৰিয়া বুলবুলি যুঁজক লৈও চৰকাৰক সিদ্ধান্ত লোৱাৰ আহ্বান হাজুবাসীৰ এছঅপি অনুসৰি মহ যুঁজ অনুষ্ঠিত কৰাৰ সেউজ সংকেত কেবিনেটৰ দুমাহৰ বাবে স্থগিত এলপিজি ট্ৰান্সপৰ্টাৰৰ আন্দোলন আইঅচিএল কৰ্তৃপক্ষৰ সৈতে আলোচনাত মিলিত প্ৰতিবাদকাৰী সংগঠন আজিৰে পৰা ৰাজ্যত উপলব্ধ ৰন্ধন গেছ মুখ্যমন্ত্ৰীক লৈ তিনি ৰাজ্যত অন্ত পৰা নাই জল্পনা কল্পনাৰ কাইলৈ ৰাজস্থানত মুখ্যমন্ত্ৰী নিৰ্বাচনক লৈ বিজেপি বিধায়িনী দলৰ সৈতে পৰ্যবেক্ষকৰ বৈঠক পৰহিলৈ বৈঠক হ'ব মধ্যপ্ৰদেশত পৰৱৰ্তী সময়ত চূড়ান্ত হ'ব ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী মহুয়া মৈত্ৰৰ সংকট পথ খাৰিজক লৈ গৰম দেশৰ ৰাজনীতি মহুৱাৰ বিৰুদ্ধে চি বি আই তদন্তৰ দাবী বিজেপিৰ দেশৰ নিৰাপত্তাৰ বিৰুদ্ধে হেতালি খেলাৰ অভিযোগ মহুৱাৰ পক্ষত বিৰোধী ঐক্য মঞ্চ ইণ্ডিয়া নতুন ৰূপ পাব অসম ৰাজ্যিক চিৰিয়াখানাই চিৰিয়াখানাৰ বাবে চৰকাৰে ব্যয় কৰিব 311 কোটি টকা চিৰিয়াখানা দৰ্শন কৰি জিৰাফ পোৱালীৰ নামাকৰণ কৰিলে মুখ্যমন্ত্ৰীয়ে আৰু জনতা ভৱনত মুখ্যমন্ত্ৰীৰ গ্ৰন্থ উন্মোচনী অনুষ্ঠান মুখ্যমন্ত্ৰীৰ ডায়েৰীৰ আৰু মুখ্যমন্ত্ৰীৰ বক্তৃতা সংকলনৰ দ্বিতীয় সংস্কৰণ উন্মোচন কৰিলে ৰাজ্যপালে অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ লগতে অংশগ্ৰহণ বহু বিশেষ ব্যক্তিক